হেল্ল' ভিউৱাৰ্ছ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে আৰু আমাৰো বৰ্তমান ভালেই। আৰু মই ভাবিলোঁ যে আজি এটা ভিডিঅ' বনাওঁ চুলিৰ ওপৰত, মানে চুলিত আচলতে মই কি লওঁ। এয়া দেখিছেনে, মই কালাৰ কৰি থোৱা আছে, কিন্তু তাৰ ওপৰতো মই হেনা কৰোঁ। আৰু হেনা কৰিলে মানে চুলিখিনি কেনেকৈ উজ্জ্বল, মানে মিহি আৰু কোমল হ'ব, সেই তাৰ কাৰণে মই দুটা চিক্ৰেট বস্তু দিওঁ। আৰু সেই চিক্ৰেট বস্তু দুটা কি হয় মই আপোনালোকক আজি জনাম। এতিয়া মই হেনাটো বনাই লওঁগৈ, বোলক আপোনালোকক দেখুৱাওঁ মই হেনা কেনেকৈ বনাওঁ আৰু কি কি সেই দুটা চিক্ৰেট বস্তু দিওঁ আৰু চুলিখিনি কেনেকৈ শাইনি আৰু সফট হ'ব। গতিকে আপোনালোকে সেই দুটা বস্তু দিলে আপোনালোকৰ চুলিখিনি নিশ্চয় ভাল হ'ব। বলক আজি ময়ো সেই যিটো ঘৰত নিজে মই ব্যৱহাৰ কৰোঁ সেই বস্তুটো আপোনালোকক দেখুৱাব খুজিছোঁ। আৰু দেখিছেনে চুলিখিনি আজি ধোৱা আছে, যিহেতু মই হেনা কৰিম কাইলৈ, গতিকে চুলিখিনি ধুই থৈছোঁ। আৰু আপোনালোকে ধুৱে নাই বাৰু চুলিখিনি হেনা লগোৱাৰ আগত? সদায় কিন্তু ধুই ল'ব, মানে শ্বেম্পু কৰি ল'ব চুলিখিনি, তেতিয়া খুব ধুনীয়াকৈ হেনাটো লাগি যায় আৰু কালাৰটো খুব ধুনীয়া আহে। গতিকে বলক এতিয়া মই পাকঘৰলৈ যাওঁ আৰু হেনাটো মই ৰেডি কৰোঁগৈ। ঘৰলৈ আহিলোঁ আৰু পাকঘৰত মই প্ৰথমে যিটো মই হেনাত লিকাৰ দিওঁ, মানে লিকাৰ মানে কি, যিটো চাহৰ পানী বনাওঁ সেই পানীটো মই গৰম কৰি লওঁ। তাৰপিছত দেখাই আছোঁ বাৰু আপোনাক। এতিয়া হেনাৰ কাৰণে মই পানী গৰম কৰি আছোঁ আৰু পানীখিনি উতলিলে মই চাহপাত দি দিম। আৰু খুব ধুনীয়াকৈ এটা কাঢ়াকৈ মই আচলতে লিকাৰটো, যিটো লিকাৰ ল'ম চাহৰ, সেই লিকাৰটো আচলতে খুব কাঢ়া হ'ব লাগিব, তেতিয়াহে মানে কালাৰটো ধুনীয়া হয় হেনাৰ। গতিকে আপোনালোকে সদায় চাহৰ যিটো পানী ল'ব সেই পানীটো অলপ কাঢ়াকৈ বনাব। ভাতৰ পানীটো ৰেডি হৈ, মানে ৰেডি হৈ গ'ল, উতল আহি গ'ল। এতিয়া মই বন্ধ কৰি দিলোঁ আৰু এইটো ঠাণ্ডা হ'বলৈ দিম। তাৰপিছতহে মই যিকেইটা বস্তু লওঁ আপোনালোকক দেখুৱাই আছোঁ বাৰু। এয়া হেনাৰ কাৰণে মই যিখিনি বস্তু লৈছোঁ আপোনালোকক এতিয়া দেখুৱাওঁ। এয়া মই চাহপাতৰ পানীখিনি গৰম কৰি ল'লোঁ, এয়া ঠাণ্ডা হোৱা নাই, ঠাণ্ডা কৰিলেহে আচলতে ল'ব লাগে। মই ঠাণ্ডা হ'বলৈ দিছোঁ আৰু লগতে লৈছোঁ মই দুপেকেট এয়া দহটকীয়া কফি লৈছোঁ। আৰু কফিয়ে চুলিখিনি খুব ধুনীয়া কালাৰ আনে, লগতে চিল্কিও কৰে। আৰু এয়া লৈছোঁ মেথি গুটি, মেথি গুটি চুলিৰ কাৰণে খুবেই বেছি ভাল আৰু চুলি সৰিলে বন্ধ কৰি দিয়ে। আৰু লগতে এয়া মই জবা ফুল লৈছোঁ আৰু জবা ফুলে কণ্ডিশ্যনাৰ কাম কৰে, চুলিখিনি খুব ধুনীয়া কোমল ছফ্ট কৰে আৰু লগতে চিল্কিও হয়। আৰু আপোনালোকে ব্যৱহাৰ কৰি চাবচোন আৰু কেনেকুৱা পালে ক'ব বাৰু কমেণ্টত। আৰু আচলতে এইখিনি একদম অকণমান মৰহি যোৱা নিচিনা হৈছে, মই আবেলি চিঙি আনিছোঁ যিহেতু মই সেইকাৰণে অলপ মৰহি গৈছে। আৰু এয়া নুপুৰৰ এপেকেট হেনা লৈছোঁ, আপোনালোকে যিকোনো হেনা ল'ব পাৰে, মই নুপুৰৰ লৈছোঁ। এতিয়া মই হেনাখিনি দি দিছোঁ ইয়াত, মই গোটেই পেকেটটো দি দিম। আৰু মই এইখিনি হেনাটো ল'লোঁ আৰু এতিয়া মই এয়া দুটা কফি পেকেট কাটি ল'লোঁ আৰু মই দুইটাই দি দিম। আৰু মেথিখিনি মই অলপ খুন্দনাত মিহি কৰি ল'ম। এয়া মোৰ গুড়ি হৈ গ'ল আৰু এতিয়া মই এইখিনি ইয়াত দি দিছোঁ। এই জবা ফুলৰ পাতখিনি ভালদৰে ধুই ল'লোঁ আৰু এতিয়া মিক্সি পাতিত দি দিলোঁ। আৰু এখন চেপনি পাতি তাত মই এই যিখিনি মই হেনাৰ পানী লৈছিলোঁ এই পানীখিনি ঠাণ্ডা হ'ল আৰু এতিয়া সেই পানীখিনিহে দিহে মই পিচি ল'ম, কাৰণ বেছি পানী দিলে সেইখিনি বেছি ঢিলা হৈ যাব, কাৰণ এইটো দিলে সেই হেনাত আকৌ মিলি যাব গোটেইখিনি। গতিকে এই চাহপাতৰ পানীখিনি দিহে মানে বনাব লাগে বস্তুটো, এনেকৈ বনাই লৈছোঁ মই। হেনা কফি আৰু মেথিখিনি ভালদৰে লৰাই ল'লোঁ। ইয়াত পিচি লোৱা চাহপাতৰ পানী আৰু জবা ফুলৰ পাতখিনি লাহে লাহে ইয়াত মিলাই দিলোঁ। এটা ধুনীয়া পেষ্ট হৈ যাব আৰু এইখিনি ভালদৰে এতিয়া মিহলি কৰি দিব লাগিব। ধুনীয়া এটা হেনাৰ মানে আপোনালোকক যিটো মই মানে সদায় লগাওঁ চুলিত সেই বস্তুখিনি আপোনালোকক দেখুৱাইছোঁ আৰু আপোনালোকে লগাই চাব, চুলিখিনি বহুত ধুনীয়া চিল্কি ছফ্ট আৰু মানে চিল্কি আৰু ছফ্ট হ'ব মানে। গতিকে আপোনালোকে লগাই চাব আৰু পূজাৰ বতৰত আপোনালোকে পাৰ্লাৰলৈ নগ'লেও হ'ব, ঘৰতে এনেদৰে যদি সদায় কৰি থাকে খুব ধুনীয়া এটা সুন্দৰ মানে চুলিখিনি সুন্দৰ হ'ব। গতিকে আপোনালোকে পাৰ্লাৰ নোযোৱাকৈ চুলিৰ মানে কেয়াৰ ল'বলৈ পাৰিব ঘৰতে। আৰু সঁচা কথা ক'বলৈ গ'লে পাৰ্লাৰত মানে ধৰক আপুনি যিয়ে নকৰাওক চুলি যিখিনি নকৰক সদায় 500ৰ ওপৰত মানে, গতিকে সেই 500 টকা আমাৰ ক'ত 500 টকা আৰু ক'ত 1 টকাৰ ভিতৰত মানে আমাৰ হৈ যাব চাগৈ। 100 টকাও নালাগে, অকল হেনা পেকেটটোহে আৰু লগত যেনিবা কফি দুপেকেট আৰু ধৰক 50 টকাৰ ভিতৰত মানে হৈ যাব। গতিকে ঘৰতে কৰাই ভাল।
আৰুতো জবা ফুল প্ৰত্যেকৰ ঘৰতে থাকে আৰু নাথাকিলেও কাৰোবাৰ ওচৰত থাকিলে আপোনালোকে আনিব পাৰিব আৰু ভালকৈ লগাই ল'ব আৰু খুব ধুনীয়া এটা মানে চুলিখিনি ধোৱাৰ পিছতহে হেনাখিনি লগোৱাৰ পিছত যেতিয়া ধুব তাৰপিছতহে আপোনালোকে আচলতে মানে কথাটো গম পাব যে আচল ৰূপটো কি চুলিৰ মানে আচল মানে মন্ত্ৰ চিক্ৰেট মন্ত্ৰটো কি গম পাই যাব। চুলি যে আচলতে ঘৰত কেয়াৰ ল'লে বেছি ভাল মানে সদায় ঘৰতেই কেয়াৰ ল'ব লাগে যিহেতু আমাৰ ঘৰত এইবোৰতো আগতে সঁচা কথা ক'বলৈ গ'লে আমি বহুত আগতে মোৰ বায়ে মানে ঘৰত জবা ফুলৰ মানে ফুলপাত তাৰপিছত এই মণিচাল গুটি কয় আগতে মণিচাল বুলি এটা বস্তু আছিলে সেই বস্তু মূৰত ঘঁহিলে চাবোনৰ নিচিনা মানে চেম্পু নিচিনা কাম কৰে তেনেকুৱা ধৰণৰ বস্তুবোৰ আমি আগতে সৰুতে খুব লগাইছিলোঁ আৰু মোৰ বাৰ চুলি মানে ইমানেই ধুনীয়া আছিল যে সকলো মানুহে সুধিছিল যে স্কুলত মানে তাইক চবেই সুধে তুমি কি ঘঁহা কিন্তু তাই মানে এনেকুৱা ধৰণৰ এই বস্তুবোৰ ঘঁহে ঘৰৰ আৰু খুব ধুনীয়া এটা মানে হেৰি দিয়ে চুলি ড্ৰেজলিং ৰেডি হৈ গ'ল আৰু খুব ধুনীয়াকৈ মিলাই থৈ দিছোঁ গোটেইখিনি আৰু এইখিনি এতিয়া আচলতে মই ফ্ৰিজত নথওঁ মই এনেই থৈ দিম ঢাকি পেলাই ফ্ৰিজত থ'লে আচলতে ৰাতিপুৱা বহুত ঠাণ্ডা হৈ যাব আৰু মাথা মানে মূৰত ঘঁহিবলৈ অলপ দিগদাৰ হয় গতিকে মই এনেদৰেই থৈ দিম বস্তুখিনি দেখিছেনে একদম এনেকুৱা যিহেতু মই মানে হেৰি দিছোঁ জবা ফুলৰ পাত দিছোঁ যে গোটেই বিজল বিজল হৈছে দেখিছেনে বিজল বিজল আৰু চুলিটো মানে খুব ধুনীয়া চফ্ট আৰু চিল্কি কৰে মানে সেইকাৰণে আপোনালোকে ব্যৱহাৰ কৰিব ঘৰত ট্ৰাই কৰি চাব আৰু যদি ভাল পালে তেনেহ'লে কমেণ্টত লিখিব আৰু কাইলৈ মই আৰু দেখুৱাম মই কাইলৈ ৰাতিপুৱা লগাম আজি এতিয়া মানে ভালদৰে গোটেইখিনি মিহলাই থৈ দিছোঁ কাইলৈ ৰাতিপুৱা মই লগাম তাৰপিছত আপোনালোকে তাৰ ৰিজাল্টটো চাব কেনেকুৱা ৰিজাল্ট ওলাব এতিয়া মই এই ঢাকনিৰে ঢাকি থৈ দিম কালি যে মই গুলি থৈছিলোঁ হেনাখিনি আজি এতিয়া ৰাতিপুৱা হৈছে আৰু এতিয়া 7টা বাজিছে মই এইখিনি লগাই লওঁ আপোনাক অকণমান দেখুৱাইছোঁ মই লগাই লওঁগৈ এতিয়া মই এইখিনি লগাই লওঁ এয়া দেখিছেনে হেনা কৰাৰ পিছত মোৰ চুলিখিনি একদম চিল্কি হৈ গৈছে আৰু একদম কোমল আৰু লগতে প্লেইন হৈ যায় চুলিখিনি বহুত ধুনীয়া হৈছে এয়া মোৰ চুলি দেখিলেনে চুলিৰ যাদু মই যে হেনাক দিছিলোঁ দুটা বস্তু চিক্ৰেট সেই দুটা আপোনালোকে গম পালে ইতিমধ্যে আৰু আপোনালোকে ঘৰত কৰি চাবচোন এনেদৰেই মানে চিকমিক চিকমিক কৰি থাকিব আৰু কোমল চফ্ট হ'ব মানে গতিকে আপোনালোকে ঘৰত ট্ৰাই কৰি চাব